আমাৰ ৰাজীৱ গান্ধী পঞ্চায়তী ৰাজ সংগঠনৰ সভা, বিশেষকৈ আমাৰ বুথে বুথে যাতে ভোটাৰ লিষ্ট গৈ পায়। ইতিমধ্যে জিলা কংগ্ৰেছে কৰি আছে, তথাপিতো এই সংগঠনটোৱে এতিয়া পুৰা ক্ৰছ চেক কৰিব যে বুথত আমাৰ ভোটাৰ লিষ্ট গৈ পাইছে নাই, সমষ্টি যিবিলাক নতুনকৈ সীমা নিৰ্ধাৰণ হৈছে সেই সম্পৰ্কত সঠিক তথ্য আছেনে নাই, ছিট ৰিজাৰ্ভ যিবিলাক হ'ব এছ চি এছ টি মহিলা সেইবিলাকৰ সম্পৰ্কত বুথে বুথে মণ্ডলে মণ্ডলে ব্লকে ব্লকে আলোচনা হৈছেনে নাই, তাৰপিছত জিলা পৰিষদৰ চেয়াৰমেনৰ ৰিজাৰ্ভ হ'ব, গতিকে আমি জিলা পৰিষদ গঠন কৰিলে আমাৰ চেয়াৰমেনে ক'ত খেলিব, আঞ্চলিক পঞ্চায়তত চেয়াৰমেন ৰিজাৰ্ভেশ্যন হ'ব, ভাইচ চেয়াৰমেন ৰিজাৰ্ভেশ্যন হ'ব, গতিকে আমাৰ দলে আহি থকা সময়ত যদি চেয়াৰমেন আমি দখল কৰিবলগীয়া হয় কোনে প্ৰাৰ্থী হ'ব, এই গোটেই যিখিনি তৃণমূল পৰ্যায়ত পঞ্চায়ত নিৰ্বাচনৰ কাৰণে প্ৰস্তুতি তাত তেওঁলোকে আগভাগ ল'ব আৰু আমি প্ৰদেশ কংগ্ৰেছে তেওঁলোকক সহায় কৰিম। যেনেকৈ আমাৰ প্ৰত্যেকখন জিলাত এ পি চি চিৰ যিসকল অবজাৰ্ভাৰ আছে তেখেতসকলে এওঁলোকৰ লগত কোঅৰ্ডিনেট কৰি পেলাই এই পঞ্চায়ত নিৰ্বাচনৰ যিটো ব্যৱস্থা আমি কৰিব লাগে দলীয়ভাৱে সেইখিনি তেওঁলোকে আজিৰ পৰা আৰম্ভ কৰিব। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।